নমস্কার দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি হেকাৰৰ সহযোগ কৰি মহানগৰীত জালত সাইবাৰ অপৰাধী ক্ৰাইম ব্ৰাঞ্চৰ সাইবাৰ থানায়ে উজান বজাৰ আৰু বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰিছে দুই সাইবাৰ অপৰাধীক আৰু দুই সাইবাৰ অপৰাধীক বৰ্তমান জেৰা চলাই থকা হৈছে ধৃত বুবু দাস আৰু অনবেজ চান গুৱাহাটীৰ দুই মাষ্টাৰ মাইণ্ডে হেকাৰক বিক্ৰী কৰিছিল বহুকেইটা বেংক একাউণ্ট অনলাইন প্ৰবঞ্চকে সাধাৰণ জনতাক লুটিবলৈ ব্যৱহাৰ কৰিছিল অপৰাধী চক্ৰৰ পৰা ক্ৰয় কৰা বেংক একাউণ্ট সেই একাউণ্টত জমা কৰিছিল জনতাৰ পৰা লুণ্ঠন চলোৱা কোটি কোটি টকা দিছপুৰ আৰক্ষীৰ জালত পৰিল তিনি প্ৰবঞ্চক দুটা প্ৰবঞ্চক মিণ্টু দাস হেমন্ত হাজৰিকা আৰু বিজু দাস এটা কোম্পানীত কৰ্মৰত তিনি কৰ্মচাৰীয়ে চাৰি বছৰ প্ৰবঞ্চনাৰে লুটিছিল চাৰি কোটি দ্বিতীয় প্ৰবঞ্চক অজয় বিশ্বকৰ্মাৰ স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চক তিনিটাক বিধানসভাত নামাজৰ বিৰতি বিলুপ্তি শুকুৰবাৰৰ নামাজৰ বিলুপ্তিকৰণৰ সিদ্ধান্ত অসম বিধানসভাৰ সৰ্বসন্মতিক্ৰমে লোৱা হয় এই বৃহৎ সিদ্ধান্ত ৰুল 11 সংশোধন কৰি নামাজৰ বাবে থকা বিৰতিৰ বিলুপ্তি শুকুৰবাৰে পুৱা 11:30 বজাত নামাজৰ বাবে বিৰতি দিছিল অসম বিধানসভাত কলিয়াবৰৰ কৰি তোলত ছাত্ৰী নিৰ্যাতনৰ ঘটনা বিদ্যালয়লৈ অহাৰ পথতে ছাত্ৰী অপহৰণৰ অপচেষ্টাৰ অভিযোগ তিনিজনীয়া যুৱকৰ দলে ই ৰিক্সাত উঠাই নিব বিচাৰিছিল 13 বছৰীয়া ছাত্ৰীগৰাকীক যুৱকৰ হাতত কামুৰি পলাই সাৰে অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকী কৰিতুল পাচনি চুকৰ সমীপত এই ঘটনা সংঘটিত হৈছে ছাত্ৰীগৰাকীৰ অভিভাৱককো ফোনযোগে ভাবুকি জুবিতৰ দলটোৰ পুনৰ ছাত্ৰীগৰাকীক অপহৰণৰ ভাবুকিৰ অভিযোগ ঘটনা সন্দৰ্ভত কলিয়াবৰ থানাত এজাহাৰ দাখিল কৰিছে ছাত্ৰীগৰাকীৰ পিতৃয়ে ঘটনা সন্দৰ্ভত দুজনক আটক কৰিছে কলিয়াবৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে শদিয়াত খিলঞ্জীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা ছাজিদুল আলী নামৰ এজনৰ বিৰুদ্ধে এই অভিযোগ উত্থাপিত হৈছে নাবালিকাক প্ৰেমৰ প্ৰলোভনেৰে ধৰ্ষণৰ অপচেষ্টা ছাজিদুলৰ শদিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পলাতক অভিযুক্তটোক ঘটনাত জড়িত আন এজন বৰ্তমানো পলাতক বঙাইগাঁৱৰ অভয়াপুৰীত দিন দুপৰতে ছাত্ৰীক অপহৰণৰ প্ৰচেষ্টা বিদ্যালয়লৈ গৈ থকা অৱস্থাতে ছাত্ৰীগৰাকীক বলপূৰ্বকভাৱে এখন গাড়ীত উঠাই নিয়াৰ চেষ্টা তিনি যুৱকৰ স্থানীয় ৰাইজৰ তৎপৰতাত সৌভাগ্যক্ৰমে ৰক্ষা পৰে ছাত্ৰীগৰাকীক অভয়াপুৰী বাছ আসনৰ সন্মুখত এই ঘটনা সংঘটিত হয় বিশ্বনাথত যুৱতীৰ শ্লীলতা হানিৰ চেষ্টা লম্পট যুৱকৰ বিশ্বনাথৰ নীলপুৰ চাহ বাগিচাত সংঘটিত হৈছে এই জঘন্য ঘটনা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতিছিল ভুক্তভোগী যুৱতীগৰাকী অভিযুক্ত লম্পট যুৱকজন কৃষ্ণ বাছোৱাল উত্তেজিত ৰাইজে উত্তম মধ্যম সোধায় লম্পট যুৱকজনক বিশ্বনাথ চাৰিআলিৰ সদৰ আৰক্ষী থানাত উত্তেজনা নীলপুৰ চাহ বাগিচাৰ শতাধিক লোকে ঘেৰাও কৰিলে আৰক্ষী থানা যুৱতী শ্লীলতা হানিৰ ঘটনাৰ অভিযুক্ত গণপ্ৰহাৰৰ বিৰুদ্ধে প্ৰতিবাদ ইতিমধ্যে গণপ্ৰহাৰত জড়িতসকলৰ বিৰুদ্ধে আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ লখিমপুৰত ধৰ্ষণকাৰী গ্ৰেপ্তাৰ আৰক্ষী ধৃত অভিযুক্ত ধৰ্ষণকাৰী আমান আলী ধৃত আমান আলীৰ ঘৰ 1 নং 5 নৈত লোকজনৰ বিৰুদ্ধে এগৰাকী যুৱতীক ধৰ্ষণৰ অভিযোগ ঘটনা সন্দৰ্ভত লখিমপুৰ সদৰ থানাত আমান আলীৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ ৰঙিয়াত ছাত্ৰী নিৰ্যাতন কাণ্ডক লৈ তীব্ৰ উত্তেজনা দোষী কঠোৰ শাস্তিৰ দাবীত ৰাষ্ট্ৰীয় বজৰং দলৰ উত্তাল প্ৰতিবাদ 24 ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ব কৰিব নোৱাৰিলে ৰঙিয়া বন্ধৰ হুংকাৰ ৰাষ্ট্ৰীয় বজৰং দলৰ অভিযুক্ত ধৰ্ষণকাৰী জিন্নাতুল ইছলাম নারীজনিত অপরাধের বিরুদ্ধে উলাই আহিল মহানগরী মহিলা গুয়াহাটী জাপরি গুগত বিষ্ণু পুরুষ জ্যোতি মহিলা সমিতির উদ্যোগত প্রতিবাদী কার্যসূচী ধর্ষণকাণ্ডর দোষীক মৃত্যুদণ্ডর দাবি প্রতিবাদকারী মুখ্যমন্ত্রীলৈ প্রেরণ করলে স্মারকপত্র নুমলীগড় শোধনাগারত সদৌ অসম টাই আহোম ছাত্র সন্থার মিয়ার বিরুদ্ধে অভিযান কামৰ পৰা মিয়া তথা বহিরাগত আঁতৰাবলৈ 10 দিনৰ সময়সীমা বান্ধি দিলে সংগঠনটোৱে নুমলীগড় শোধনাগার কর্তৃপক্ষ আৰু ঠিকাদারক সকিয়ালে সংগঠনটোৱে মহানগৰীৰ জালুকবাৰীত প্ৰশাসনৰ উচ্ছেদ অভিযান ৰেলৱেৰ 20 বিঘা ভূমিত চলিল উচ্ছেদ অভিযান প্ৰশাসনে উচ্ছেদ কৰিলে কেইবাটাও ঘৰ ভূমি ৰেল বিভাগে অসম চৰকাৰক গতাইছে বেদখল কৰা ভূমি পি এম কিষাণ নিধিৰ নামত তেজপুৰত দুষ্টচক্ৰ প্ৰবঞ্চনাৰ জাল ফৰ্ম প্ৰেৰণৰ নামত দুষ্টচক্ৰ সংগ্ৰহ কৰিছে বহু লোকৰ আধাৰ পান আৰু বেংক একাউণ্টৰ তথ্য দুষ্টচক্ৰৰ তথ্য লাভ কৰাৰ পাছতে হেক হৈছে বেংক একাউণ্ট এই সন্দৰ্ভত তেজপুৰ সদৰ থানাত গোচৰ তৰিছে শোণিতপুৰ জিলা পৰিষদৰ সদস্য দলি চুৰিয়ে এতিয়াও কৃত্ৰিম বানৰ কবলত মহানগৰীৰ একাংশ পথ প্ৰখৰ ৰ'দতো 6 মাইলৰ জুৰি পাৰত কৃত্ৰিম বানত বুৰ গৈ আছে পথছোৱা বহু স্থানত খহি পৰিছে পথ আৰু নলাৰ মাজত থকা গাৰ্ডৱাল বাঁহৰ বেৰ দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই বাক্সাৰ শালবাৰীত আৰক্ষী জালত দুই তীৰ মাফিয়া ধৃত তপেশ্বৰ দাস আৰু জুলহাজ আলী হাতে লুটে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুয়োকে আৰক্ষী অভিযানত মোবাইল সহ জব্দ কৰিছে নগদখন জনজাতি পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ৰণুজ পেগুৰ বিৰুদ্ধে তীব্ৰ বিষোদগাৰ সদৌ অসম নাথ যোগী সন্থাৰ ছাত্ৰ সন্থাৰ সভাপতি অৰবিন্দ নাথৰ বিধায়ক অখিল গগৈৰ এক প্ৰশ্নোত্তৰত জনজাতি পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ৰণুজ পেগুৱে নাথ যোগীৰ জনজাতিকৰণ সন্দৰ্ভত কোনো আবেদন পোৱা নাই বুলি উল্লেখ কৰিছে দিল্লী চহৰৰ শিৱশংকৰ কলনীত যুৱতীৰ আত্মহননৰ ঘটনাক লৈ চাঞ্চল্য মৃত যুৱতীগৰাকী সোমা চাহা প্ৰেমিকৰ প্ৰতাৰণাৰ বলি হোৱা অপমৃত্যুক আঁকোৱালি লৈ যুৱতীগৰাকীয়ে অভিযুক্ত প্ৰেমিকজন অয়ন চাহা আৰক্ষীয়ে উদ্ধাৰ কৰিছে যুৱতীগৰাকীৰ মৃতদেহ
এনে সুকিয়া প্রতিবাদ মুখৰাছ বান গড়া খহনীয়া ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণাৰ দাবীত বহাবস্থ কৰা হয় প্ৰতিবাদ প্ৰতিবাদকাৰী সকলে হাতে হাতে প্লেকার্ড লৈ স্লোগান দি পৰিস্থিতি উত্তাল কৰি তোলে মাজুলী দাসৰ বিক্ষোভ কাৰ্যসূচী বান গড়া খহনীয়া ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণাৰ লগতে স্থায়ী সমাধানৰ দাবীত মাজুলী জিলা ছাত্ৰ সংঘৰ বিক্ষোভ কাৰ্যসূচী কমলাবাৰী সারিয়ালি প্রতিবাদ মাজুলী জিলা ছাত্ৰ সংঘ অদৰ অসম ছাত্র সংঘৰ আহ্বান মৰ্মে বৰপেটা জিলা ছাত্র সংঘৰ বিক্ষোভ কাৰ্যসূচী ব্ৰহ্মপুত্ৰ খহনীয়া সমস্যাৰ স্থায়ী সমাধান আৰু বানপানীক ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণা কৰাৰ দাবী বৰপেটা জিলাৰ আছুৰ কাৰ্যালয় শহীদ ভৱনৰ দুঘণ্টীয়া বিক্ষোভ কাৰ্যসূচী বানগড়া খহনীয়াক ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণা আৰু ইয়াৰ স্থায়ী সমাধানৰ দাবীৰে ডিব্ৰুগড়ত আছুৰ জলসম্পদ ভৱন ঘেৰাও প্ৰতিবাদেৰে আছুৱে উত্তাল কৰিলে ডিব্ৰুগড়ৰ মাইজান শিবসাগৰ জিলা ছাত্ৰ সন্থাৰ বিশাল প্ৰতিবাদী সমদল শিবসাগৰ বৰ্ডিং খেলপথাৰৰ পৰা মুক্তি নাথ চাৰিআলি হৈ দোলমুখ চাৰিআলিত লৈ উলিয়াই এই সমদল সমদলত অংশগ্ৰহণ কৰে কহ আছু নেতা আৰু কৰ্মীয়ে মানকাছৰৰ প্ৰতিবাদমুখৰ জিলা ছাত্ৰ সন্থা ব্ৰহ্মপুত্ৰৰ খহনীয়া প্ৰতিৰোধৰ দাবীত আছু নেতা কৰ্মীসকলে প্ৰতিবাদকাৰীসকলে পৰিস্থিতি উত্তাল কৰি তোলে বান খহনীয়াক ৰাষ্ট্ৰ সমস্যাৰূপে ঘোষণা আৰু দাবী আছে গুৱাহাটীতো বান গড়া খহনীয়াক ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণা আৰু বান গড়া খহনীয়া সমস্যা সমাধানৰ দাবীত আছু বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ গুৱাহাটীত কামৰূপ মেট্ৰ জিলা কমিটিৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত কৰে প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰী গোৱালপাৰা জিলা ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী ব্ৰহ্মপুত্ৰৰ গড়া খহনীয়াৰ স্থায়ী সমাধান আৰু বানপানীক ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণা কৰাৰ দাবীত গোৱালপাৰা জিলা আছু কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া বিক্ষোভ কাৰ্যসূচী মঙ্গলদৈ দৰং জিলা ছাত্ৰ সংঘৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ আতিশয্য বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত 15 নং ৰাষ্ট্ৰ ঘাইপথত আছু শতাধিক ছাত্ৰ কৰ্মীয়ে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে বান সমস্যা প্ৰতিৰোধৰ দাবীটো কৰে প্ৰতিবাদ তিতাবৰত স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত আচাৰ অভিনৱ প্ৰতিবাদ তিতাবৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি শৰাই আগবঢ়াই গুৰু বন্দনাৰে প্ৰতিবাদ জনালে আচাৰ হাতে হাতে প্লে কাৰ্ড লৈ ওলাই আহিল প্ৰতিবাদকাৰী আৰু পথাৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ব্লক কংগ্ৰেছৰ সমিতিৰ প্ৰতিবাদ প্ৰতিবাদক কেন্দ্ৰ কৰি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় সন্মুখত পৰিস্থিতি উত্তপ্ত আৰক্ষীয়ে হতাহতীটো লিপ্ত হ'ল একাংশ প্ৰতিবাদকাৰী ঢেকিয়াজুলিত আদিবাসী ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদ জনজাতিকৰণ লৈ বিজেপিক লৰা ধেমালি বন্ধ কৰাৰ দাবী সংগঠনটোৰ সদস্যসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰে গৃহৰক্ষী জোৱানৰ প্ৰতিবাদক লৈ উত্তপ্ত মহানগৰীৰ দিছপুৰৰ লাজগেট গৃহৰক্ষী জোৱানৰ দিছপুৰ ঘেৰাও কাৰ্যসূচীত বাধা আৰক্ষী ঘটনাত আহত কেইবাজনো প্ৰতিবাদকাৰী আৰক্ষীয়ে আটক কৰি সচললৈ লৈ যায় প্ৰতিবাদকাৰীসকলক লাহৰী ঘাটৰ ধূপগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকৰ খুন্দাত মৃত্যু 5 বছৰীয়া এটি শিশুৰ মাকৰ সৈতে খোজকাঢ়ি গৈ থকা অৱস্থাত সংঘটিত হয় দুৰ্ঘটনাটো খোজকাঢ়ি গৈ থকা অৱস্থাতে বাইকে মহতিয়াই লৈ যায় শিশুটি হাস্পাতালত নিয়া হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে নগাঁও মিয়া মাছৰ আমদানি বন্ধ কৰি ৰখাৰ সময়তে শিৱসাগৰত চাঞ্চল্যকৰ ঘটনা মটক গোহাঁই গাঁৱত দুষ্কৃতিকাৰীয়ে বি দি নিধন কৰিলে পুখুৰীৰ মাছ থলুৱা মৎস্য ব্যৱসায়ী দিগন্ত ফুকনৰ পুখুৰীত দুষ্কৃতিকাৰীয়ে ঢালিলে বি নগাঁৱৰ পৰা শিৱসাগৰলৈ বন্ধ মাছৰ আমদানি শিৱসাগৰৰ একাংশ জাতীয় সংগঠনে মাছ ভৰ্তি বাহন আবদ্ধ কৰাৰ ভয়ত বন্ধ নগাঁৱৰ পৰা ৰপ্তানি কৰা নাই মাছ বৃহস্পতিবাৰে আমগুৰিত নগাঁৱৰ মাছ আহিবলৈ নিদিয়াৰ হুংকাৰ দিছিল একাংশ সংগঠনৰ নেতাই নগাঁৱৰ মাছ ব্যৱসায়ী প্ৰত্যাহ্বান দৰঙৰ মীনপালকৰ উজনিলৈ মাছ পঠিয়াবলৈ সাজু হৈছে দৰঙৰ লক্ষীমপুৰ মীনমহল সমিতি ইতিমধ্যে দৰং জিলাৰ লগতে কেইবাখনো জিলালৈ প্ৰতি বছৰে 300 টন মাছ ৰপ্তানি কৰি আহিছে লক্ষীমপুৰ মীনমহল সমিতিয়ে লক্ষীমপুৰ পুখুৰীৰ উপৰিও প্ৰায় 20টাৰো অধিক ফিচাৰীত মৎস্য পালন কৰি আহিছে মীনপালকসকলে এতিয়াও পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন কোটি কোটি টকা লুটি আত্মগোপন কৰা দীপাংকৰক গ্ৰেপ্তাৰ ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী জেললৈ প্ৰেৰণ দীপাংকৰ প্ৰেয়সী মনালিছাক আৰক্ষী নিজৰ জিম্মাত নিবিচাৰিলে মনালিছাক মঙ্গলদৈ পথ দুৰ্ঘটনা প্ৰাতঃ ভ্ৰমণলৈ অহা 2 মহিলাৰ মৃত্যু মঙ্গলদৈ ৰাজপথত হিট এণ্ড ৰাণৰ ঘটনা পিপিৰা দোকানৰ হাত তোলাৰ 15 নং ৰাষ্ট্ৰ ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটো কাহিলী পথে চিপাঝৰৰ দিশলৈ খোজকাঢ়ি গৈ আছিল মহিলা দুগৰাকী মৃত মহিলা দুগৰাকী পতাল সিং পাৰা গাঁৱৰ ৰীণা বৰুৱা আৰু জাহ্নু বৰুৱা দুৰ্ঘটনাস্থলীত এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে আনগৰাকী মঙ্গলদৈ অসামৰিক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হয় এখন অচিনাক্ত বাহনে খুন্দিয়াই থৈ যায় মহিলা দুগৰাকী কাছাৰত স্বামীয়ে কাটিলে পত্নীৰ 2খন হাত পৰকীয়া প্ৰেমৰ সন্দেহত স্বামীয়ে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড ধলাই জামালপুৰত সংঘটিত হৈছে এই ঘটনা পত্নীৰ হাত কাটি ঘটনাস্থলীৰ পৰা পলাল স্বামী ৰফিকুদ্দিন GMCHত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে মহিলাগৰাকী গুৱাহাটী জয়নগৰস্থিত মা ভৱানী প্ৰেছত মহানগৰ আৰক্ষীৰ অভিযান মিয়া অ' মিয়া নামৰ এখন বেনাৰ চপোৱাৰ পিছতে মা ভৱানী প্ৰেছত মহানগৰ আৰক্ষী বেনাৰখন অখিল গগৈয়ে নিৰ্মাণ কৰাৰ অভিযোগ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কাৰ্টুন প্ৰস্তুত কৰি আটক হ'ল এজন জয়নগৰৰ পৰা দিছপুৰ আৰক্ষী আটক কৰিছে জমছেৰ আলী জমছেৰ আলীয়ে কাৰ্টুন প্ৰস্তুত কৰি প্ৰিণ্টিঙৰ বাবে দিছিল প্ৰেছত কৰিমগঞ্জৰ মণিপুৰ অপহৃত যুৱকক উদ্ধাৰ 17 দিন পূৰ্বে বদৰপুৰৰ পৰা অপহৃত হৈছিল যুৱকজন কৰিমগঞ্জ জিলাৰ বদৰপুৰৰ ৰঙাপাৰাৰ আহমেদ হুছেইন নামৰ লোকজনৰ ঘৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে অপহৃত আব্দুল ৱাৰিছ নামৰ যুৱকজনক
মহানগৰী সচলত কোনো প্ৰশিক্ষণ প্ৰাপ্ত গৃহৰক্ষী সন্থাৰ প্ৰতিবাদ চাৰিদিনীয়া কাৰ্যসূচীৰ ৰূপায়ণ কৰা প্ৰতিবাদী কাৰ্যসূচী ৰাজ্য ভিন্ন প্ৰান্তৰ পৰা অহা প্ৰায় 200টা গৃহৰক্ষী জোৱানে অংশগ্ৰহণ কৰে প্ৰাপ্তৰ দাবীত প্ৰতিবাদত বহে গৃহৰক্ষী জোৱান অপত ধেমাজি জলসম্পদ বিভাগৰ বিৰুদ্ধে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতিৰ গাইনৰ কেৰেকনিৰ পৰা আমগুৰি দলঙৰ সমীপলৈ মঠৰ নিৰ্মাণৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ বান গৰখহনীয়া সমস্যা সমাধানৰ দাবীত হাজো ছাত্র সন্থাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী গৰখহনীয়াৰ অধ্যক্ষিত অঞ্চল হাজোৰ আঠিয়া পাৰাৰ প্ৰাসৱে উলিওৱা প্ৰতিবাদী সমদল বান গৰখহনীয়াক ৰাষ্ট্ৰ সমস্যাৰ ৰূপে ঘোষণাৰ দাবী প্ৰতিবাদকাৰী তালাচী চলাবলৈ যোৱা আৰক্ষী তালাচী গৃহস্থৰ হোজাই জিলাৰ কাকিত সংঘটিত হৈছে এই ঘটনা ড্ৰাগছৰ বিৰুদ্ধে পৰিয়ালটোত অভিযান চলাবলৈ গৈছিল আৰক্ষী সম্প্ৰতি সামাজিক মাধ্যমত এই দৃশ্য ভাইৰেল হৈ পৰিছে আজি যুবকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সিমেনচাপৰি ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ মৃত যুৱকজন সিমেনচাপৰি মাছখোৱা গাঁৱৰ পল্লৱ গোহাঁই বৃহস্পতিবাৰে বিয়লিৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন যুৱকজনক জীৱিত হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ ডিব্ৰুগড়ৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম ফলকত থাকিব লাগিব অসমীয়া ভাষা শিৱসাগৰৰ পাছত ডিব্ৰুগড়ত আছুৱে জিলা আয়ুক্ত প্ৰদান কৰিলে স্মাৰক পত্ৰ প্ৰশাসনক এসপ্তাহৰ সময়সীমা বান্ধি দিলে ডিব্ৰুগড় ছাত্ৰ সন্থাই ভগৱানৰ ৰামৰ ফটো বিকৃত কৰি বৰপেটা ৰোডত গ্ৰেপ্তাৰ হৈছে যুৱক ধৃত যুৱকজন হৈছে সানিদুল হক ওৰফে মৃদুল আহমেদ যুৱকজনে ৰামৰ ফটো বিকৃত কৰি আপলোড কৰিছিল সামাজিক মাধ্যমত ঘটনাৰ বিৰুদ্ধে বৰপেটা ৰোড আৰক্ষী থানাত পৃথকে পৃথকে এজাহাৰ দিছিল কেইবাটাও সংগঠন ডিব্ৰুগড়ৰ ৰহমৰীয়াত আৰক্ষী জালত দুটা গভাই চোৰ ধৃত ডিব্ৰুগড় জামিৰাৰ জ্যোতিষ কৰ ৰূপে পাচ্ছি আৰু মোহনবাৰী আফটাক হৈছে চোৰ দুটাই চাউল খোৱাত লুকুৱাই ৰখা এটা ইয়াৰ গান উদ্ধাৰ কৰে আৰক্ষীয়ে জব্দ হৈছে গৰু চুৰিত ব্যৱহৃত দুখন বিলাসী বাহন গ্ৰীষ্ম বন্ধৰ পিছৰে পৰা ৰাজ্যত বন্ধ হৈ আছে চৰকাৰী বিদ্যালয় পাঠদান সৰ্বশিক্ষা অভিযান মিছনৰ বিভিন্ন কাৰ্যসূচী তথা প্ৰশিক্ষণৰ হেঁচা বিঘ্নিত হৈছে পাঠদান শিক্ষামন্ত্ৰী অনুজ পেগুলে স্মাৰক পত্ৰযোগে এই অভিযোগ ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী গ্ৰীষ্ম বন্ধৰ পূৰ্বেও ভিন্ন কাৰ্যসূচীয়ে ব্যাঘাত জন্মাইছিল পাঠদানত কাজিৰঙাত আৰক্ষী বিনষ্ট কৰিছে চিকিৎসালয় পৰিৱেশ আৰক্ষী নিৱেশলৈ পৰ্যবেক্ষিত হৈছে কাজিৰঙাৰ কহৰা আদৰ্শ চিকিৎসালয় ওপৰ মহলা একাংশ আৰক্ষীয়ে চিকিৎসালয় চৌহদত সৃষ্টি কৰিছে কৰ্তব্যময় পৰিৱেশৰ বিষয়টোত গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ অসম নাগালেণ্ড সীমান্ত মেৰাপানী জব্দ হৈছে বাৰ্মি চুপাৰী ভৰ্তি বাহন ইছলামপুৰৰ পৰা নগাঁৱলৈ সৰবৰাহ কৰিবলৈ লওঁতেই আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় বাহনখন বাহনখন এৰি পলায়ন কৰে চালকে জব্দকৃত চুপাৰীখিনিৰ মূল্য লক্ষাধিক টকা মাহাচ উমৰাংচো আৰক্ষী থানা চৌহদত নাগৰিক সভাত ৰাজ্যৰ সামগ্ৰিক আইন শৃংখলা ব্যৱস্থাক লৈ আলোচনা কৰা হয় অঞ্চলটোত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীক শান্তি বজাই ৰাখিবলৈ আহ্বান নাগৰিক সভাৰ হলৌ বান্দৰৰ বাবে বিখ্যাত যোৰহাট জিলাৰ মৰিয়নী হুলুঙাপাৰ গিবন অভয়াৰণ্যলৈ আহিছে আন এক ভাবুকি খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ সন্ধানত খনন চলিব গিবন অভয়াৰণ্যত গিবন অভয়াৰণ্যৰ তেল আৰু গেছৰ সন্ধানত চলিবলগীয়া খনন কাৰ্যক লৈ আৰম্ভ হৈছে প্ৰতিক্ৰিয়া ধেমাজি চিচিপৰ গাঁও আৰক্ষী চকী ঘেৰাও ক্ষুব্ধ ৰাইজৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বদলিকৰণৰ দাবীত প্ৰতিবাদত নামিল ৰাইজ আৰক্ষী বিষয়াজনে ক্ষমতাৰ অপব্যৱহাৰ কৰি বিশ্বজিৎ দাস নামৰ লোকজনৰ ঘৰত অনুষ্ঠিত শ্ৰাদ্ধৰ অনুষ্ঠানত সন্ত্ৰাস চলোৱাৰ অভিযোগ চুটীয়া ছাত্ৰ সন্থাৰ নেতৃত্বত ওলাই আহিল সকলো হাজো গুৱাহাটী ৰাজপথত এছ টি এফৰ অভিযানত জব্দ এখনি ইউৰিয়া সাৰ ভৰ্তি ট্ৰাক বৰপেটাৰ বহৰীৰ পৰা হাজো হৈ মেঘালয়লৈ গৈ থকা অৱস্থাত এছ টি এফ বাহিনীয়ে দদৰাত খেদি খেদি ধৰিবলৈ সক্ষম হয় ট্ৰাকখন ট্ৰাক চালকজনক আটক কৰাৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে 500 বেগ ইউৰিয়া কলিয়াবৰত দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ কলিয়াবৰ চাহ বাগিচাৰ 3 নম্বৰ বাগানৰ সমীপতে ৰাইজে একেলগে প্ৰত্যক্ষ কৰে বাঘ দুটা বাগিচাৰ কাষৰে নগা পথাৰত বিচৰণ বাঘ দুটাৰ বন বিভাগৰ তীক্ষ্ণ নজৰত আছে বাঘ দুটা উত্তৰ গুৱাহাটীত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী পাইপ ফুটি পানীৰ অপচয় পানী যোগান আঁচনিৰ পাইপ ফুটি জলমগ্ন হৈ পৰিল উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ কিলহাকোকে ধৰি বহু প্ৰান্ত 1976 চনতে স্থাপন হৈছিল নগৰ পানী যোগান আঁচনি গোৱালপাৰা মছজিদত চুৰিকাণ্ড টেম্পো গাড়ীলৈ আহি চুৰিকাণ্ড সংঘটিত কৰিলে চোৰে স্থানীয় ৰাইজৰ তৎপৰতাত আৰক্ষীৰ জালত পৰিল চোৰটো ধৃত চোৰটো নিকেন দাস গোৱালপাৰা চহৰৰ ভালুকডুবি জামে মছজিদত সংঘটিত হৈছে এই চুৰিকাণ্ড সন্দেহজনক লোকক লৈ জখলা বন্ধাত উত্তেজনা ভুৱা পৰিচয় পত্ৰৰে জখলা বন্ধাৰ এজন লোকৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল উত্তৰ প্ৰদেশৰ 11 জন লোক আৰক্ষীয়ে থানালৈ নিয়ে লোককেইজনক স্থানীয় ৰাইজ আৰু গাঁও প্ৰধানৰ তৎপৰতাত পোহৰলৈ আহিছে এই ঘটনা নুমলীগড়ৰ মৰঙীৰ লেটেকুজান চাহ বাগিচাত বন্যহস্ৰীৰ আতংক পোৱালীসহ বন্যহস্ৰীৰ এটা বৃহৎ জাকে অৱস্থান কৰিছে লেটেকুজান চাহ বাগিচাত দৈনিক চাহ বাগিচাত অৱস্থান কৰি নিশাৰ ভাগত জনাঞ্চলত উপদ্ৰৱ চলাই হাতীৰ জাকে হেৰগাঁৱৰ পানেৰীত বহুজাতিক চাহ কোম্পানী মেকলয়ড ৰাছেলৰ বিৰুদ্ধে প্ৰতিবাদী সভা মালিকপক্ষৰ হেমাহিৰ বাবে 7 মাহে পেঞ্চনৰ পৰা বঞ্চিত অৱসৰী কৰ্মচাৰী হেৰগাঁৱৰ পানেৰীত অসম চাহ কৰ্মচাৰী সংঘৰ মংগলদৈ শাখাৰ 6খনকৈ চাহ বাগিচাৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলে অনুষ্ঠিত কৰে প্ৰতিবাদী সভা
প্রতিবাদী সভাত মেকলয়েড রাসেলৰ বিৰুদ্ধে ভিন্ন শ্লোগান দিয়ে বঞ্চিত কৰ্মচাৰীসকলে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসম চাহ কৰ্মচাৰী সংঘৰ শাখা সমূহৰ কৰ্মচাৰীসকলে বহুজাতিক চাহ কোম্পানী মেকলয়েড রাসেলৰ মালিকপক্ষৰ বিৰুদ্ধে ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী অতি শীঘ্ৰে পেঞ্চন মুকলাই দিলে পৰৱৰ্তী সময়ত বৃহৎ চাহ বনি গোষ্ঠীটোৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়াৰ লগতে প্ৰতিবাদী সভাত বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰা হয় সংবাদ মাধ্যমক জনালে অসম চাহ কৰ্মচাৰী সংঘৰ মংগলদৈ শাখাৰ সম্পাদক দীপেন তালুকদাৰে ডিব্ৰুগড়ত সংবাদ মাধ্যমৰ স্বাধীনতা খৰ্ব প্ৰেছ লিপিবদ্ধ বাহনত কঢ়িওৱা হল কাৰ্টনে কাৰ্টনে ফুৰা থানা চাৰিআলিৰ নিৰ্মীয়মান অভাৰব্ৰিজৰ চকী ডিঙি দেখা গ'ল এই দৃশ্য বিষয়টোত গুৰুত্ব দিবলৈ প্ৰশাসনক আহ্বান ডিব্ৰুগড় প্ৰেছ ক্লাবৰ সভাপতি সম্পাদকৰ তিনিচুকীয়া জিলাৰ ডুমডুমা নদীত উদ্ধাৰ হোৱা চিকিৎসালয়ৰ আৱৰ্জনা ভৰ্তি ২০টা বস্তাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে মাছমৰীয়া তথা নাৱৰীয়াসকলে নিশা প্ৰায় শতাধিক এনে বস্তা দেখা পায় সন্দেহ উপজাত আৰক্ষী প্ৰশাসনক খবৰ দিয়ে শীতকালীন অধিৱেশনৰ সামৰণি পৰিছে বিধানসভাৰ অন্তিম দিনটোত সদনত উত্থাপন হল কেইবাখনো বিধেয়ক ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ অন্তিম দিনা উত্তপ্ত হৈ পৰিল সদন সদনত মিয়া শব্দৰ ব্যৱহাৰক লৈ প্ৰশ্ন বিধায়ক শেহমান আলী আহমেদৰ মিয়া শব্দৰ অৰ্থটো ভাল বুলি মন্তব্য কৰে শেহমান আলীয়ে তেওঁ কোনোবাই অনুপ্ৰৱেশকাৰী বুলি কোৱাৰ পৰিৱৰ্তে মিয়া বুলি ক'লে তেওঁ ভাল পায় ৰাজ্যৰ শেহতীয়া পৰিস্থিতিক লৈ প্ৰতিক্ৰিয়া বিধায়ক শেহমানৰ স্মাৰ্ট মিটাৰ আৰু অন্যান্য ইছ্যুৰ পৰা ৰাইজক পাহৰাবৰ বাবে সাম্প্ৰদায়িক বাতাৱৰণ সৃষ্টি কৰিছে বুলি তেওঁ এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন 2024ক লৈও তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অধিবক্তা জুনাইদ খালিদে এই আইনে গ্ৰামাঞ্চলৰ বাল্য বিবাহ বৃদ্ধিহে কৰিব বুলি দাবী কৰিছে দুখীয়া মানুহে গাঁৱৰ পৰা আহি উকিল ধৰি বিয়া পাতিলে বহু টকা খৰচ হয় বুলি মন্তব্য কৰে জুনাইদ খালিদে শিৱসাগৰ ভূপেন বৰা অখিল গগৈ দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে মানহানি গোচৰ নেতা ময়ূৰ বৰগোহাঁই শিৱসাগৰ ন্যায়িক দণ্ডাধীশৰ আদালতত ৰুজু হৈছে গোচৰ মিয়া খেদা অভিযানৰ মাজতে এটা বিশেষ ভিডিঅ'ক লৈ বিতৰ্কত সোমাই পৰিছে বিজেপি নেতাগৰাকীয়ে ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে উঠিছিল মিয়া শ্ৰমিকক মাৰপিটৰ অভিযোগ শ্ৰমিকসকলক 15 লাখ টকা আদায় নিদিয়াৰো অভিযোগ ময়ূৰৰ বিৰুদ্ধে ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে বৰপেটাত ৰুজু হৈছিল দুটাকৈ গোচৰ অসমৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীৰ সমালোচনা সাংসদ গৌৰৱ গগৈ বদৰুদ্দিন আজমলৰ ফটা চকাত হিমন্ত বিশ্ব শৰ্মাই হাৱা ভৰাই দিছে বুলি কটাক্ষ কৰে গৌৰৱে 26ত অসমত কংগ্ৰেছৰ চৰকাৰ হ'ব বুলি দাবী সাংসদ গৌৰৱৰ নাৰী সুৰক্ষাৰ ক্ষেত্ৰত গৌৰৱ সমাজক দায়িত্ব ল'বলৈ আহ্বান সাংসদ গৌৰৱ গগৈ প্ৰশাসনৰ গাত দুখ দিয়াৰ পূৰ্বে পুৰুষসকলে নাৰীক সুৰক্ষিত কৰিবলৈ দায়িত্ব গ্ৰহণ কৰিব লাগিব বুলি ৰঙিয়াত মন্তব্য কৰে কংগ্ৰেছ সাংসদগৰাকীয়ে এবাৰ চামগুৰিৰ উপ নিৰ্বাচনৰ বাবে সাজু সাংসদ ৰকিবুল হোছেন হাইকমাণ্ডে সিদ্ধান্ত ল'লে ৰাজ্যৰ ৰাজনীতিলৈ উভতিবলৈ সাজু ৰকিবুল হোছেন আজমল হাৰিল যেতিয়া ধুবুৰী তেতিয়া কংগ্ৰেছৰ দখলত থাকিব বুলি দাবী কৰে সাংসদগৰাকীয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব ৰকিবুল হোছেন মুখ্যমন্ত্ৰী হিন্দু মুছলমানক লৈ লেতেৰা ৰাজনীতি কৰা বুলি মন্তব্য সাংসদগৰাকীয়ে হাৰিয়ানাৰ নিৰ্বাচনৰ পিছতে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ গাদী হেৰুৱাব বুলি কটাক্ষ ৰকিবুল হোছেন অসমৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব লৰেণ জ্যোতি গগৈ গাদী ৰক্ষাৰ বাবে মুখ্যমন্ত্ৰীয়ে শংকিত হৈ সাম্প্ৰদায়িকতাক শেষ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰা বুলি মন্তব্য লৰেণৰ মুখ্যমন্ত্ৰীৰ কথা বতৰাই অসমৰ মূল সমস্যাসমূহ তল পেলোৱা বুলি মন্তব্য কৰে এজেপি সভাপতিয়ে তদন্ত চলি থকাৰ মাজতে পোহৰলৈ আহিছে আৰ জি কৰ কাণ্ডৰ চাঞ্চল্যকৰ তথ্য 9 আগষ্টৰ পুৱা ভুক্তভোগীৰ মৃতদেহ উদ্ধাৰৰ পাছত নিজকে হাস্পাতালৰ সহকাৰী অধীক্ষক বুলি চিনাকি দিয়া এগৰাকী মহিলাই 3 বাৰকৈ ফোন কৰিছিল পৰিয়াললৈ 30 মিনিটৰ ভিতৰত 3 বাৰ ফোন কৰিছিল মহিলাগৰাকীয়ে পুৱা 10:53ৰ প্ৰথমটো কলত কন্যা অসুস্থ হৈ পৰা বুলি জনাই যিমান পাৰি সোনকালে হাস্পাতাললৈ পৰিয়ালটিক মাতি পঠাইছিল সহকাৰী অধীক্ষক বুলি চিনাকি দিয়া মহিলাগৰাকীয়ে তৃতীয়টো ফোন কলত ভুক্তভোগী চিকিৎসকগৰাকীয়ে আত্মহননৰ পথ লোৱা বুলি কৈছিল মহিলাগৰাকীয়ে তিনিওটা ফোন কল ৰাজহুৱা হোৱাৰ পাছতে আৰ জি কৰ হাস্পাতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন হৈছে নিত্য নতুন অভিযোগ ভাৰতীয় শ্বেয়াৰ বজাৰৰ ক্ৰমাগতভাৱে উত্থান ঘটিছে শুকুৰবাৰে অভিলেখ উত্থানেৰে চেন্সেক্সৰ সূচাংক স্পৰ্শ কৰিলে 82,380.83 ঘৰ অভিলেখ উত্থানেৰে নিফটি 50য়ে 25,280.80 স্পৰ্শ কৰিছে এয়াৰটেল পাৱাৰ গ্ৰীড হিৰ' মটৰ শ্বেয়াৰৰ সৰ্বাধিক উত্থান ঘটিছে অন্ধ্ৰপ্ৰদেশৰ ছোৱালী হোষ্টেলৰ বাথৰুমত উদ্ধাৰ হৈছে গোপন কেমেৰা ঘটনাৰ পাছতে প্ৰতিবাদত নামিল শিক্ষাৰ্থী ৰাজ্যখনৰ কৃষ্ণা জিলাৰ গুডলাভালেৰু অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ হোষ্টেলত সংঘটিত হৈছে যক্ষণ্যকাণ্ড প্ৰতিবাদলৈ সমৰ্থন জনাই ওলাই আহিছে আন সকলোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘটনাৰ দোষী অভিযুক্ত বিজয় নামৰ ছাত্ৰজন একেখন কলেজৰে ছাত্ৰ বিজয়ৰ লেপটপ জব্দ কৰাৰ পিছত প্ৰায় 300টা অশ্লীল ভিডিঅ' উদ্ধাৰ কৰিছে লম্পট বিজয় অশ্লীল ভিডিঅ'সমূহ বিক্ৰী কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে এই ঘটনা সন্দৰ্ভত ইতিমধ্যে চৰকাৰে তদন্ত ঘোষণা কৰিছে গুজৰাটৰ প্ৰলয়ংকাৰী বান ভয়াৱহ বানৰ কবলৰ পৰা কচ্ছ জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে নেৰা নেপেৰাকৈ হোৱা বৰষুণৰ ফলত কচ্ছ দেৱভূমি দ্বাৰকা জামনগৰ মৰবি ৰাজকোট জুনাগড় পোৰবন্দৰ অঞ্চলসমূহ বানত পৰি গৈছে ৰাজ্যত আজিৰ দিনটোলৈকে বানত 30জন লোকে প্ৰাণ হেৰুৱাইছে
বানর আর বরষুণের বাবে মাছমরিয়া সকল 30 আগস্টলৈকে সাগরত না যাবলে নির্দেশনা জারি করেছে প্রশাসনে। বানত আবদ্ধ 13,000 বর্ণাঢ্য উদ্ধারকারী দলে উদ্ধার করে সুরক্ষিতভাবে স্থানান্তর করেছে। এ পর্যন্ত 45,000 লোক আশ্রয় শিবিরত আশ্রয় লৈছে। বরষুণ আর বানর বাবে গুজরাটের 20খন রেল বাতিল করা হয়েছে। গুজরাটের পর আন রাজ্যসমূহ সংযোগ করা রাষ্ট্র ঘাইপথসমূহ বানর কবলত পড়াত বন্ধ হয়েছে বাহনসমূহের চলাচল। ইপিনে বডৌদরা মর্বি আর পোরবন্দরত আশ্রয় শিবিরত থাকা বর্ণাঢ্য সকলের স্বাস্থ্য পরীক্ষার বাবে 35টা চিকিৎসা দল প্রেরণ করা হয়েছে। জামুগুড়িহাটর টুপিয়া কিক বক্সিং একাডেমির বৃহৎ সফলতা। কোচবিহারের তুফানগঞ্জত অনুষ্ঠিত রাষ্ট্র বক্সিং প্রতিযোগিতাত অংশগ্রহণ করে 3টাক সোণর পদক আর 5টাক রূপর পদক আজুরি আনিছে কিক বক্সিং একাডেমির প্রশিক্ষার্থী। আন্তঃরাষ্ট্রীয় প্রতিযোগিতা বিতলিল মঙ্গলদৈ এগারী ছাত্র। শ্রীলঙ্কার কলম্বোত অনুষ্ঠিত হওয়া যোগাসন প্রতিযোগিতা মঙ্গলদৈর বিনীত চৌধুরী সাব জুনিয়র শাখা 2টাক সোণর পদক লাভ করবলে সক্ষম হয়েছে। শোণিতপুর চারিদার স্থিত 30BN CRPFর মুখ্য কার্যালয় চৌহদত ফুটবল খেল প্রতিযোগিতা অনুষ্ঠিত হয়েছে। 21 আগস্টের পর আরম্ভ হওয়া যোরহাট সেক্টর অন্তর্গত বেটেলিয়ান ফুটবল প্রতিযোগিতাত মুঠ 12টা দলে অংশগ্রহণ করে। জটিল রোগত আক্রান্ত রঙিয়ার কাছাৰী শোলমারী এগারী লোক একমাত্র উপার্জনকারী শমশের আলীর চিকিৎসার ব্যয় বহন করবলে সামর্থ্য নাই পরিয়ালটোর। মুখ্যমন্ত্রী আর স্বাস্থ্যমন্ত্রীক সহায় করবলে কাটর অনুরোধ জানালে অসহায় পরিয়ালটোয়ে। হাজোত এগারী মহিলার কঠোর জীবন সংগ্রাম। ভরা নৈর বুকুত ইঞ্জিনযুক্ত নাও চলাইছে মহিলায়। কর্মকে জীবনের ব্রত হিসাবে লৈছে হাজোর 1নং হেলকরের বাসিন্দা জামিলা খাতুনে। স্বামীর মৃত্যুর পিছত বিগত 16 বছরে মহিলাগাকে চলাই আহিছে ইঞ্জিনযুক্ত নাও। সরকারে সাঁওতালি ভাষাক মান্য প্রদান করে ভাষাটুক সংরক্ষণ প্রসারের বিদ্যালয়ত শিক্ষার মাধ্যম হিসাবে সাঁওতালি ভাষাক অন্তর্ভুক্ত করাত উৎফুল্লিত হয়েছে রাজ্য বসবাস করা সাঁওতালি জনগোষ্ঠীয় লোকসকল। ফিল্ম সেন্সর বোর্ডের উদ্যোগ চলচ্চিত্রের জড়িত কলা কুশলীর বিশেষ কর্মশালা। দিসপুরের PWD কনভেনশন সেন্টারত অনুষ্ঠিত হয় কর্মশালাখনি। প্রথমবারের বিশেষভাবে সক্ষম ব্যক্তিসকল সিনেমা প্রদর্শনের কেনে প্রযুক্তি ব্যবহার করব লাগিব সেই সম্পর্কে অনুষ্ঠিত হয় আলোচনা চক্র। হরিনামের ধ্বনিরে মুখরিত হয়েছে হাজোর বরদঠী। মহাপুরুষ লক্ষ্মীকান্ত আতয় তিরুভাব তিথি উদযাপনক বরদঠী সত্রের বুড়া কীর্তন ঘর প্রাঙ্গণত উগুড়ি খাই পড়েছে কামরূপ জেলার 5 শতাধিক ভকত বৈষ্ণব। শোণিতপুরের দীঘলী গাঁওয়ের পথ নির্মাণত অনিয়ম। পথ নির্মাণের পাছতে সকলা সকলে এড়িছে পথ চোয়ার বিদ্যুপ। বালিপড়ার উদমারী গাঁও পঞ্চায়েতের অন্তর্গত দীঘলী আদর্শ গাঁওয়ের পথটি নির্মাণত সংঘটিত হয়েছে ব্যাপক বিসঙ্গতি। মালগেটা সমষ্টির বালুখাটত 75 লাখ টকীয়া জল জীবন মিশন আঁচনির দুরবস্থা। 2021 বর্ষতে নির্মাণ সম্পূর্ণ হওয়ার পাছতো রাইজে আজিলেকে এটুপি খোৱা পানী নাই পোৱা। মালগেটার জনৈক গুপ্তা উপাধি ঠিকাদারজনে লাভ করেছিল আঁচনিখনের ঠিকা। মায়ানগরী মুম্বাইত শ্রেষ্ঠতা অর্জন করে অসমৰ ডিব্ৰুগড়ৰ পৰা নির্মাণ করা অসমীয়া ছবি। আঞ্চলিক ভাষার শিতানত শ্রেষ্ঠ ছবির সন্মান আজরিবল সক্ষম হয়েছে জীবন ছবি নামের বোল ছবিখানে। মুম্বাইর জুহু PVRত অনুষ্ঠিত হওয়া সিনে ড্রিমস ইন্টারন্যাশনাল ফিল্ম ফেস্টিভেলত আজরিছে এই সন্মান। ইয়ার সঙ্গে দুটো সংবাদের বিদায় লৈছো। নমস্কার।